হসাকৈ জিএমসি আৰু জিএমসি ঠিকাদাৰৰ মাজত হয় নেকি ধনৰ গোপন লেনদেন যাৰ বাবে একাংশ ঠিকাদাৰৰ অভিযোগত উলমি ৰৈছে মহানগৰ উন্নয়নৰ চাৰিখটা কাম পৰিণতিত ফল ভুগিছে গুৱাহাটীবাসীয়ে লেনদেনৰ প্ৰমাণ নাথাকিলেও একাংশৰ মৌখিক অভিযোগত আবণ্টন প্ৰক্ৰিয়া বন্ধ ৰাখিলে আয়ুক্তই ৱাৰ্ডৰ নেতা কাৰণটো আমাৰ কমিশ্যন ছাৰে আমাক বুজাইছে যে এই কামৰ এগেইনষ্টত কেইটামান মানুহে এটা আপত্তি দেখাইছে যে কিবা অলপ লেনদেন হোৱা বুলি ভিতৰুৱাকে লেনদেন হোৱা বুলি কৈছে ঠিকাদাৰ আৰু অফিচৰ কোনোবা মানুহৰ পৰা এনেকুৱা লেনদেন হোৱা বুলি কৈছে তাৰ কাৰণে মই সেই ক্লিয়াৰ পিকচাৰটো নহালৈকে মই দিব নোৱাৰোঁ বুলি তেওঁ আমাক কৈছে সৰ্বমুঠ চাৰিশটা কামৰ এশ ষাঠিটা কামেহে পাইছে প্ৰাথমিক ৱৰ্ক অৰ্ডাৰ এইসমূহ কামৰ গৰিষ্ঠ সংখ্যকেই ৰাস্তা ঘাট তথা নলা নৰ্দমা উন্নয়নৰ আমাৰ কামটো যেনেকৈ বাৰিষাত ৰাস্তাখিনি বেয়া হৈ গৈছিলে তে আমাৰ চি এম ছাৰৰ নিৰ্দেশ মতে গোটেই গুৱাহাটীৰ ৰাস্তা ভাল হ'ব লাগে সেইটো জি এম চিক এটা প্ৰপ'জেল দিছে তাৰপিছত ৰাস্তা হেৰি হ'ল গোটেইখিনি টেণ্ডাৰ তেওঁলোকে প্ৰক্ৰিয়া আৰম্ভ কৰিলে টেণ্ডাৰ কল কৰিলে তে আমি সেই টেণ্ডাৰ কল কৰা মতে যিখিনি ডকুমেণ্টছ লাগে সেইখিনি ডকুমেণ্টছ দি কিনে আমি টেণ্ডাৰ মাৰিলোঁ ৰাস্তা যে ৰাস্তা নলা নৰ্দমা গুৱাহাটীৰ যিখিনি প্ৰায় 450 কাম কৰিবলগীয়া আছে নলা নৰ্দমা এইটোত নলা নৰ্দমা ৰাস্তা এইখিনি কাম তো এই কামটো ৱৰ্ক অৰ্ডাৰ কেতিয়াবা দিব লাগিছিলে তেওঁলোকে এইটো প্ৰথম হ'ল 15 ফাইনেন্সৰ 160টা কাম তাৰপিছত এছ অ' পি ডিৰ কাম আছে আকৌ 15 ফাইনেন্সৰ কামত টেণ্ডাৰ হৈছিলে বিগত ছটা মাহে জি এম চি কাৰ্যালয়ত উলমি ৰোৱা অনুমোদনৰ বাবে উন্নয়ন এক প্ৰকাৰ স্তব্ধ হৈ পৰিছে মহানগৰত প্ৰমাণ দিছপুৰৰ গাতে লাগি থকা এইটো পথ প্ৰখৰ ৰ'দতো শুকোৱা নাই পানী অনুমোদন প্ৰক্ৰিয়াত সন্দেহ তথা কমিশ্যনৰ অংকৰ বাবে কোনো ঠিকাদাৰে ৰুজু কৰিছে গোচৰ যাৰ বাবে ছটা মাহে জি এম চি কাৰ্যালয়লৈ তাতবাতি কৰি নিৰাশ হৈছে আন একাংশ ঠিকাদাৰ দুই এজনে কাম নোপোৱাৰ ফলত আমি শুনামতে আৰু মই নাছিলোঁ লাষ্ট কেইদিনমান শুনামতে মানে তেওঁলোকৰ ভিতৰত কোনোবা এজনে আপত্তি হেৰি কৰিছে তো যোৱাকালি আমাৰ ভিতৰত নাই এই মৌখিক নহয় তো কেছ কৰিছে বুলি কৈছে তো তো কেছ কৰিছে ধৰক কিয় কাম পোৱা নাই সেইটোৰ কাৰণে যিবোৰ মানুহে কাম পালে তাহাঁতি দোষী নহয়তো সেইটো অফিচৰে ফেচলা ভিডিঅ' জাৰ্নেলিষ্ট পংকজ বৰাৰ সহযোগত তেজস্বী ভাস্কৰ চুতীয়া ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ